हेलो बंधु बान्धवी सकल আজি মই বনাম মেগি মাঞ্চুৰিয়ান ৰেচিপি। প্ৰথমতে মই এতিয়া মেগিখিনি সিজাই লম। 2 পেকেট মেগি লৈছো মই। 2 পেকেট মেগিৰ বাবে প্ৰায় 2 গিলাচ পানী লাগিব। তো ইয়া দি মই ইয়াত মেগিখিনি দি দিম। মই মেগিখিনি দি দিছো ইয়াত। এতিয়া মই এখিনি ভালকৈ সিজিবলৈ দিম। এয়া মেগিখিনি সিজিবলৈ আৰম্ভ কৰিছে। এখিনি ভালকৈ অকমান সিজাই লম 2 মিনিট মান। সিজাৰ পিছত মই এখিনি বেলেগ এটা বাতিলৈ কাঢ়ি পেলাম আৰু অলপ ঠাণ্ডা হ'বলৈ দিম। এয়া মোৰ মেগিখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া মই ইয়াত দিম পিয়াজ আৰু অকণমান চিলি সস আৰু অলপ কৰ্ন ফ্লোৰ আৰু দিছো অকণমান মেগি মছলা আৰু অকণমান দিম নিমখ। নিমখটো কমকৈ দিব যেহেতু মেগি মছলা নিমখ থাকেই। তো আৰু অকণমান দিম ৰেড চিলি পাউডাৰ। এতিয়া মই ভালদৰে এখিনি মিক্স কৰি লম। মই এখিনি ভালকৈ মিক্স কৰি লৈছো। এতিয়া মই এখিনি বল বনাম, সৰু সৰুকৈ গোল বনাম। এয়া মোৰ বলকেইটা ৰেডি হ'ল। এতিয়া মই তেলখিনি গৰম কৰি লম এখিনি ফ্ৰাই কৰিবলৈ। এয়া মোৰ তেলখিনি গৰম হৈ গৈছে। এতিয়া মই ইয়াত বলখিনি লাহে লাহে দি দিম। গেছটো অলপ লো ফ্লেমত ল'ব, নহ'লে জ্বলি যোৱাৰ সম্ভাৱনা থাকে আৰু ভালকৈ নিসিজিব নহ'লে। তো এতিয়া লো ফ্লেমত দি অলপ সময় ৰাখিম। এইখিনি মই এতিয়া গোল্ডেন কালাৰ হোৱালৈকে অলপ ভাজি ল'ম। এয়া দেখিছেনে এইখিনি ধুনীয়াকৈ হৈ গৈছে আৰু এইখিনি মই এতিয়া প্লেট এখনলৈ কাঢ়ি ল'ম। এতিয়া অলৰেডি মোৰ ইয়াত তেল আছিলেই। তেলখিনি অলপ কমাই মই এখন কেৰাহীতে আকৌ এতিয়া মাঞ্চুৰিয়ানৰ ভাল ৰেচিপিটো তাৰমানে লাষ্টৰখিনি কৰিম। এতিয়া মই অকণমান জলকীয়া দিছোঁ আৰু পিঁয়াজ দিছোঁ আৰু শিমলা মিৰ্চ লৈছোঁ এটা কাটি লৈছোঁ আৰু অকণমান নহৰু কুটা, অকণমান বিলাহী আৰু অকণমান কেঁচা ধনিয়া। এইখিনি মই এতিয়া অলপ ভাজি ল'ম। এইখিনি মোৰ ভজা হৈ গৈছে। ইয়াত মই এতিয়া দিম 1 চামুচ সয়া সস আৰু 1 চামুচ দিম টমেটো কেচাপ আৰু 1 চামুচ দিছোঁ মই চিলি সস, যিটো ৰেড কালাৰ চিলি সস সেইটো। ভালকৈ লৰাই ল'ম। ইয়াত দিম এতিয়া অকণমান নিমখ আৰু অকণমান মেগি মছলা। ভালকৈ লৰাই ল'ম। এতিয়া মই ইয়াত অকণমান ঘোল ব্যৱহাৰ কৰিম, মানে কৰ্ণ ফ্লাৱাৰ এখন লৈছোঁ। ইয়াতে মই অকণ পানী মিক্স কৰি লৈছোঁ। ঘোলখিনি মই ইয়াত এতিয়া দি দিম। দেখিছেনে উতল আহিছে। এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা বলখিনি দি দিম। এয়া মোৰ মেগি মাঞ্চুৰিয়ান ৰেডি হৈ গ'ল আৰু মই এতিয়া এইখিনি ভালকৈ প্লেটিং কৰি ল'ম। এয়া চাওক আৰু এয়া ৰেডি হ'ল মেগি মাঞ্চুৰিয়ান। আৰু আপোনালোকে ঘৰত বনাই চাবচোন আৰু কেনে পালে মোক জনাবচোন আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।